নিশ্চয়ভাৱে ৰাজীৱ ইতিমধ্যে আপুনি উল্লেখ কৰিছে আৰু দেখিবলৈ সকলোতে একেই পৰিৱেশ হৈছে। প্ৰথমে আমি পৰিৱেশটো এবাৰ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ ভিডিঅ' জাৰ্নেলিষ্ট সন্মানিক, যে গীতাঞ্জলি যি আছে ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল আৰু তাতো একেই পৰিৱেশ হৈছে, যদিও স্থান পাপক নাই কিন্তু দেখিবলৈ পোৱা গৈছে যে অসমৰ ভিতৰতে সৰ্বোচ্চ 99% লাভ কৰিছে আৰু সেই 99% দুগৰাকীকৈ ছাত্ৰীয়ে লাভ কৰিছে যি বিজনেছ এডমিনিষ্ট্ৰেচৰ আছে আৰু তাত তেওঁলোকে সৰ্বাধিক নম্বৰ লাভ কৰিছে। আৰু তাৰপিছত দেখিবলৈ পোৱা গৈছে যে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী তাৰ শিক্ষক গোটে লৈ তেওঁলোকক লৈ এক আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। আমি অকণমান তেওঁলোকৰ কাষলৈ গৈছোঁ, যে তোমাৰ নাম তনুশ্ৰী বাসা। তনুশ্ৰী বাসা, সৰ্বাধিক 99%, কেনেকুৱা ধৰণৰ আশা আছিলে? ভালে আছিলে, মেথছত এনেও ভালে আশা কৰিছিলোঁ, সেই ভালে হৈছে। আশা কৰাৰ ধৰণে হৈছে। তোমাৰ নাম তনিষা দাস। তনিষা দাস, তনিষা দাসো 99%, কেনেকুৱা ধৰণৰ আশা আছিলে? ভালে আছিলে আৰু মেথছত ভালে পাম ভাবিছোঁ, বিকজ ছাৰে ভালকৈ পঢ়াইছিলে আমাক, ছাৰে বহুত গাইড কৰিছিলে, তো ভাল হৈছে, ভাল লাগিছে মানে। এইবাৰ দেখা পোৱা গৈছে যে স্থান যিহেতু নাই, তাৰ কাৰণে আগৰ নিচিনা হৰ্ষ উল্লাসো কমি গৈছে ন? মানে আছিলে, আজি ৰাতিপুৱাহে গম পাইছোঁ যে ষ্টেণ্ড ছিষ্টেমটো নাই, কাৰণ আমাৰ মেট্ৰিকতো তিনিটা আছিলে, তিনিটা তেনেকৈ স্থান দিছিলে। এতিয়া আমিও ভাবিছিলোঁ তিনিটা স্থান দিবই, এতিয়া আমি তেতিয়া এক্সাইটেড আছিলোঁ কোনোবা এটা হ'লেও ষ্টেণ্ড কৰিব, এতিয়া নাই আৰু কি ক'ম। অভাৰঅল আমি আছে শিক্ষকগৰাকী আপোনাৰ কাষলৈ গৈছোঁ, যে দুগৰাকীকে অসমৰ ভিতৰতে 99% পাইছে, অকণমান এইফালে আহিব আৰু বিজনেছ মেথমেটিক্সত হয়, আৰু বাকী অভাৰঅল ৰিজাল্ট অভাৰঅল আমাৰ 100% আছে ৰিজাল্ট, গোটেইকেইজন পাছ কৰিছে। এজন ল'ৰা কিন্তু পৰীক্ষাৰ মাজত আকস্মত ঢুকাই গৈছিলে, সেইজন পৰীক্ষা দিবই পৰা নাছিলে। কিন্তু তাৰ ভিতৰত দেখা পাওঁ যে গীতাঞ্জলি প্ৰতিবাৰ এটা স্থান থাকে, এটা বা দুটা হয়, এবাৰ নাই, তাক লৈ পেলাই কিছু নাই, মনটো খুবেই বেয়া লাগিছে। আশা কৰিছিলোঁ এইবাৰ পৰীক্ষা যোৱাবাৰতকৈ বহুত ভাল হৈছিলে আমাৰ, আৰু মইতো ধৰি ৰাখিছিলোঁ নাই কমলেও 4-5 জনমান ওলাব লাগিছিলে। পাৰ্চেণ্টেজ খুব ধুনীয়া আহিছে, 90% ঢেৰ ল'ৰা ছোৱালী পাইছে আমাৰ পাৰ্চেণ্টেজ, গোটেইকেইটা ছাবজেক্টৰ লেটাৰ আছে বহুত ল'ৰা ছোৱালীৰ, আৰু এই আৰু মানে দুজনীয়ে আগৰ দৰে মন। বীৰেণ বৰা, আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ।